এই মুহূর্তত এক ব্রেক ব্রেকিং নিউজ। জুরিয়াত অচিনাক্ত মহিলার মৃতদেহ উদ্ধার। জুরিয়ার দলনি জুরিয়া পথাৰৰ মাজত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহ। মহিলাগৰাকীক ডিঙিত চোকা অস্ত্ৰে আঘাত কৰাৰ চিন স্পষ্ট। দুই তিনি দিন পূৰ্বে মহিলাগৰাকীক ধৰ্ষণ কৰাৰ পিছত হত্যা কৰি এনেদৰে পথাৰত পেলাই থৈ যোৱা সন্দেহ। এক ব্রেক ব্রেকিং নিউজ। জুরিয়াত অচিনাক্ত মহিলার মৃতদেহ উদ্ধার। জুরিয়ার দলনি জুরিয়া পথাৰৰ মাজত উদ্ধার মহিলাগৰাকীৰ মৃতদেহ। মহিলাগৰাকীক ডিঙিত চোকা অস্ত্ৰে আঘাত কৰাৰ চিন স্পষ্ট। দুই তিনি দিন পূৰ্বে মহিলাগৰাকীক ধৰ্ষণ কৰাৰ পিছত হত্যা কৰি এনেদৰে পথাৰত পেলাই থৈ যোৱা সন্দেহ। এক ব্রেক ব্রেকিং নিউজ। জুরিয়াত অচিনাক্ত মহিলার মৃতদেহ উদ্ধার। জুরিয়ার দলনি জুরিয়া পথাৰৰ মাজত উদ্ধার মহিলাগৰাকীৰ মৃতদেহ। মহিলাগৰাকীক ডিঙিত চোকা অস্ত্ৰে আঘাত কৰাৰ চিন স্পষ্ট। দুই তিনি দিন পূৰ্বে মহিলাগৰাকীক ধৰ্ষণ কৰাৰ পিছত হত্যা কৰি এনেদৰে পথাৰত পেলাই থৈ যোৱা সন্দেহ।